নমস্কাৰ বন্ধুসকল, আপোনালোকৰ কি খবৰ? আশা কৰিছোঁ আপোনালোকৰ নিশ্চয় ভাল আৰু মোৰো ভালেই। আপোনালোকৰ লগত, আপোনালোকৰ আশীৰ্বাদত মোৰো ভাল। আৰু এয়া মোৰ লগত আছে বিৰাট গাইজ ৰ'ব, সেই বিৰাট কোহলি নহয় আকৌ যিটো আপোনালোকে ভাবিছে। এই বিৰাট কোহলি হৈছে মোৰ লগৰহে বিৰাট ৰাইজ। মানে বহুত দিনৰ পৰা আমাৰ বিৰাটে কৈ আছিল তাৰ এখন গাহৰি ফাৰ্ম আছে, পোৱালি পাৰে ঢেৰ আছে, ফাৰ্মখন অলপ চাই যাবি চাই যাবি চাই যাবি বুলি কৈ যায়। মই আজি আহিলোঁ আমাৰ বিৰাটৰ ওচৰলৈ, ব'ল বোলো চাই আহোঁ তোৰ গাহৰি ফাৰ্মখন। এয়া হ'ল আমাৰ অসমৰ চিংকি মিংকি। ফাৰ্মখন চাবলৈ আহি দেখি পালোঁ যে দুটা বেবী টুইনছ। তাকে মোৰ চিংকি মিংকিলে মনত পৰিলে, সেইকাৰণে ৰাইজ চিংকি মিংকি কৈ দিলোঁ সিহঁতক। এই গাহৰি পোৱালিকেইটা কিমান দিন হ'ল জগা? তেল 9-10 দিনমান হৈছে। বাৰিষা বতৰ, মানে বহুত অসুবিধা, ঘৰো নাই, কম খৰচতে বনাইছিলোঁ। হৈছে দানা খোৱাতো অলপ পইচা পাতি লৈছে, চাই লওঁ প্ৰথমবাৰ কি হয়। লাহে লাহে চেষ্টা কৰিম আৰু, মানে অকণমান উন্নতি পথলৈ। আৰু এইটো এটা কোটা হৈছে ইয়াৰ মাকজনী, আৰু এইকেইটা পোৱালি, ইমান কিউট কিউট পোৱালি, গাহৰি পোৱালি। তাৰ মাজতে কথা এটা কৈ থৈ দিওঁ, কাৰোবাক গাহৰি পোৱালি লাগিলে ক'ব আৰু একমাহমানৰ পিছত কণ্টেক্ট কৰিব পাৰিব। মোৰ কণ্টেক্ট নম্বৰ স্ক্ৰীনত দি থোৱা থাকিব, গাহৰি পোৱালি লাগিলে ক'ব, খুবেই কম দামত পাব গাহৰি দেই। গাইজ, মোৰ বেগত দেখিবলৈ পাই আছে এনেকুৱা নেচাৰেল পৰিৱেশবিলাক খুবেই বহুত ভাল লাগে। আপোনালোকৰ ভাল লাগে নে নাই প্লিজ কমেণ্ট কৰি ক'বচোন। এনেকুৱা নেচাৰেল পৰিৱেশবিলাক অকল গাহৰি পোহা বুলিয়েই নহয়, আৰু কিছুমান সৰু সুৰা কাম কৰি থাকে, যিহেতু মানে সৰু সুৰা আৰু, যেতিয়া বোলে কাম নাথাকে, বোলে ঘৰত কিবা কিবি এটা কৰি থোৱা থাকে। যেনেকৈ ধৰি লওক, আজি জলকীয়া পুলি কেইটামানো ৰুই থৈছে, ভোট জলকীয়া পুলি। গাইজ, আপোনালোকে দেখিছে ইয়াত জলকীয়া, ভোট জলকীয়া লাগি আছে। আমাৰ বিৰাটে লগতে কচু খেতিও কৰি থৈছে, প্ৰায়ভাগ আধা বিঘামান মাটিৰ কচু খেতিও ধুনীয়া কৰি থৈছে। মই তাকে কৈছোঁ, মই যদি কামলৈ গুচি যাওঁ বোলো 2 কেজি কচু যেতিয়া খান্দিবি বোলো, 2 কেজি কচু আমাৰ ঘৰলৈ পঠাই দিবি বোলো। আৰু গাইজ, আপোনালোকে দেখিবলৈ পাই আছে এই যে ইটাৰে ফাউণ্ডেশ্যনটো উঠাই থোৱা আছে, এয়া হৈছে মোৰ নতুন বাৰী। ভগৱানে কৰিলে খৰালি ছিজন সোমোৱাৰ লগে লগে ঘৰৰ বাকী থকা কামবিলাক আৰু আগুৱাই গৈ থাকিম আৰু।